Hello everyone, Chuagotom Janaisumur Oinoiti Notun Videole Ahakuru Azir Videoti Sai Apunaluke Bohut Bisi Halpabo Arumo Azir Videoti Mo Mondiror Pore Arambo Korisu Hetu Azi Biswakarma Puja Hi. এতিয়া আমি লাহে লাহে গাড়িখনত পূজা কৰিব আৰম্ভ কৰিছো চাওকচোন বাৰু আমি কেনেকে পূজা কৰিলো গাড়িখন হোৱাৰ পিছত আমি বাইক দুখনো ঠিক তেনেকৈ পূজা কৰিলো এতিয়া মিষ্টাৰে গাড়িখনত মালা পিন্ধাব চাওকচোন বাৰু গাড়িখন কেনে আমাৰ গাড়িখন কেনে লাগিছে পূজা কৰা হৈ গল গাড়িখনত মালা লগালো চাওকচোন কেনে লাগিছে আমাৰ গাড়িখন ইফালে পূজা কৰিলো ধুনিয়াকে মা এইমাত্র ওপৰত গল আৰু বাইক দুখনৰ আমি এতিয়া মালা লগাম সেইখনৰ হল বাৰু এখন
আমার হাপালি এই ফেলে হাপালি এতিয়া আমার বাই দুখনের মিস্তারে মালা লগাই দিব এই ফেলে হয়ে গল জয় বিশ্বকর্মা বাবা কেনে লাগিল পূজা করি মজা এতিয়া আমি ঘুরব যাম আর ভিডিওটি চাই দেখব বাই বাই ঘরত পূজা করা হল এতিয়া আমি দোকানত যাম গোটেকটা যাম গাড়ি ওলাইছে এতিয়া এয়া রেডি আমি যাব ওলাইছো পিছফালে মা মনটো বেয়া অলপ কিবাকে হাঁহিছে আৰু এফালে এফালে পূজাৰ জগাৰ এফালে মই বহি আছো এইটো আমাৰ কলনি হাই এইফালে চারিআলিৰ পৰা আমাৰ ঘৰৰ পৰা ৰাইট চাইডে সোমাব লাগিব বজাৰ চক বাৰু গাড়িখন ইমান ধুনীয়াকৈ সজাইছে আমার দোকানের মালিক হ্যালো হ্যালো দিছো আকো হাই চাই দিয়া ইফালে পূজা কৰি আছে লাহে লাহে
এফালে আমাক ফুড দিব আহিছে আমাৰ চাউণ্ডৰ দোকান হয় কাৰোবাক লাগিলে আহিব চাওকচোন ইয়াতে গোটেই চাউণ্ড হয় এইবিলাক কাৰোবাক লাগিলে লব পাৰিব ভাড়া আৰু এখন দোকানত আছে সেইখন বাৰু খোলা নাই আজি বিশ্বকৰ্মাৰ ওলগ জনালো সমূহ ৰাইজলৈ বজাৰৰ দোকানী সন্থালৈ আমি এয়া দোকানী সন্থাৰ উদ্যোগত এয়া খিচাৰি যি আমি দিবলৈ প্ৰয়াস কৰিছো যিসকল ভুক্তাই আমাক দান বৰঙণিৰে আগবঢ়াইছে তেখেতসকললৈ আমি এয়া খিচাৰি বনাইছো আমন্ত্ৰণ জনাইছো সকলোকে ভোগ গ্ৰহণ কৰিবলৈ ৰখি আছে খাবৰ কাৰণে নমস্কাৰ পুৰা